মোৰ নাম ভাৰ্গৱ বৰা, মই নগাঁও পুৰণি গুদামৰ হয়। প্ৰথমেই কৈছোঁ যীশুৰ প্ৰশংসা হওক। মই বি এ থাৰ্ড ছেমৰ অসমীয়া বিভাগৰ ছাত্ৰ। মই বৰ্তমান নগাঁও কলেজত পঢ়ি আছোঁ। মই নাটকো কৰোঁ। মোৰ গুৰু মৃণাল কুমাৰ বৰা ছাৰ মোৰ গুৰু হয় যদিও মোৰ নিজৰ দাদাৰ নিচিনা, আৰু সেইখন মোৰ বহুত আপোন ঘৰ। মই তেতিয়া ছাৰহঁতৰ ঘৰলৈ যোৱাই নাছিলোঁ। 2013 চনত কেঞ্চাৰ হৈছিলে। হোৱাৰ পাছত লিম্ফমা বুলি কয়, ইয়াত বইল হৈছিলে। তাৰপাছত বৌৰ চেন্নাইত নি পেলাই ট্ৰিটমেণ্ট কৰাৰ পিছত সম্পূৰ্ণ সুস্থ হ'ল। আকৌ 2016 চনত আকৌ হ'ল কেঞ্চাৰ বেমাৰটো, আকৌ ছেকেণ্ড টাইমৰ কাৰণে হ'ল। তাৰপিছতে বৌৰ কাৰণে আয়ুৰ্বেদিক কৰিছিলে ভাল হ'ব বুলি বিশ্বাসত। তাৰপিছত বৌৰ ভাল নহ'ল। ইয়াৰ আগৰ বছৰলৈকে বৌয়ে নাটক কৰি আছিল আমাৰ লগত। তাৰপাছত বৌৰ ক্ৰমান্বয়ে এবছৰ আগলৈকে বৌৰ গাটো বেছি অসুস্থ হ'ল। তাৰপাছত বৌ লাহে লাহে ক্ৰমান্বয়ে দুৰ্বল হৈ আহিল, অসুস্থ হৈ আহিল। মানে ভবা নাছিলোঁ যে ইমানখিনি ভাল, মানে ইমানখিনি যে কৰিব ঈশ্বৰে। তাৰপাছত মই আজিৰ পৰা প্ৰায় 4 মাহমান আগতে এওঁ ইউটিউবৰ ভিডিঅ' দেখিলোঁ। ভিডিঅ' দেখি পেলাই মই ভাবিছিলোঁ যে মই বৌৰ কাৰণে আহিম। তাৰপিছতে কথাটো ইমান এটা গুৰুত্ব সহকাৰে লোৱা নাছিলোঁ। তাৰপিছত বৌৰ এদিন হঠাৎ হিমগ্ল'বিন কম হৈ মূৰঘূৰে পৰি গ'ল। তাৰ পিছদিনাখন আমাৰ চতিয়াল নাটক আছিলে। ছাৰক মই লগে লগে ক'লোঁ, ছাৰ মই আপুনি মোক যোৱা ভাড়াটো যেনে তেনে গোটাই দিয়ক, মই তালৈ যাওঁ, বৌৰ ভাল হ'ব, মোৰ বিশ্বাস আছে। তাৰপাছত মই আহিলোঁ ইয়ালৈ। অহাৰ পাছত মই হেমন্ত দাক লগ পালোঁ, খগেশ্বৰ দাক লগ পালোঁ। মই একো বুজি পোৱা নাই। আহি এইখিনি ৰৈ আছোঁ, চাইছোঁ প্ৰাৰ্থনাটো, মই একো বুজি পোৱা নাই। তেল পানী ল'লোঁ, লৈ পেলাই যোৱা সময়ত খগেশ্বৰদাক ক'লোঁ, খগেশ্বৰদাক মই কি কৰিম, কি কৰিলে বৌৰ ভাল হ'ব। কৈছে তুমি একো চিন্তা কৰিব নালাগে, তুমি তেল পানী লৈ যোৱা, বৌক খানা খান্দিবলৈ দিয়া, বৌক প্ৰাৰ্থনা কৰিবলৈ দিয়া, বৌৰ ভাল হ'ব। তাৰপিছত তেনেকৈ গ'লোঁ, বৌক তেল পানী দিলোঁ। দিয়াৰ পাছত বৌৰ তাৰপিছত আকৌ কেইদিনমান পিছত আকৌ বৌক হস্পিটেললৈ নিব লগা হ'ল ব্লাড দিবৰ কাৰণে। ব্লাডটো নাইকিয়া হৈ যায় শৰীৰৰ পৰা। তাৰপিছত বৌক নিলে, নিয়াৰ পাছত ব্লাড দিলে, তেনেকৈ মানে তেল পানীও ব্যৱহাৰ কৰিছিলে। তেতিয়াও মানে আমি ইমান এটা ফলাফল পোৱা নাছিলোঁ। তাৰপিছত হেমন্ত দাক মই সদায় ফোন কৰোঁ, খগেশ্বৰ দাক ফোন কৰোঁ। তাৰপিছত বোলো বৌ এনেকৈ ব্লাডটো কমি যায়, আকৌ দিব লাগে। কৈছে একো নহয়, ভাল হ'ব। তাৰপিছত হঠাৎ এদিন বৌ মানে ব্লাড প্ৰেচাৰটো একেবাৰে ল' হৈ গ'ল। লগে লগে ICU-ত ভৰ্তি কৰিলে। তাৰপিছত মোক খবৰ দিলে ছাৰৰ ভায়েকে অঞ্জল বৰা, মোক খবৰ দিলে। মই গ'লোঁ হস্পিটেললৈ। গৈ পেলাই দেখিছোঁ একদম মানে অৱস্থা বেয়া আৰু। বৌ ICU-ত ভৰালে, ব্লাড প্ৰেচাৰ, চুগাৰ সকলো মানে চব নীল হৈ গ'ল। তাৰপিছতে মই খগেশ্বৰ দাক ফোন কৰিলোঁ, বোলো খগেশ্বৰ দা ডক্টৰে হাত দাঙি দিছে আৰু, মানে বৌ নাবাচিব চাগে। তাৰপিছত মই সুধিলোঁ যে লগুণ কেনেকৈ দিয়ে। তাৰপিছত মই ক'লোঁ যে মই ঘৰতে থাকি লগুণ দিব পাৰি নেকি। হেমন্ত দাই মোক বুজাই দিলে যে তুমি থাকা, আজিৰ পৰা আৰম্ভ কৰা, কাইলৈলৈকে থাকা। তাৰপিছত মই হস্পিটেলৰ পৰা 12:30-1:30 ঘৰলৈ গ'লোঁ। গৈ গা পা ধুই হেমন্ত দাই কোৱা নিচিনাকৈ মই তেনেকৈ পঢ়ি শুনি লগুণটো আৰম্ভ কৰিলোঁ। আৰু পিছদিনাখন বাবু দাই কৈছে যে হস্পিটেললৈ আহ, বৌক নিবগৈ লাগিব। তাৰপিছত গ'লোঁ, গৈ পেলাই হেমন্ত দাক ফোন কৰিলোঁ, বোলো হেমন্ত দা মই কিবা এটা খাই লওঁ, লগুণটো ভাঙি দিওঁ, বৌৰ আৰু ভাল নহ'ব। মানে ডক্টৰে লৈ যাবলৈ কৈছে, অক্সিজেন খুলি দিলে বৌ আৰু নাপাম। তাৰপিছতে গ'লোঁ, গৈ পেলাই হেমন্তে কৈছে নালাগে, সেই সময়লৈকে বিশ্বাস ৰাখা, প্ৰভুৱে ভাল কৰিব। আৰু ময়ো তেনেকৈ ডেৰটা বজাত লগুণটো ভাঙিলোঁ। তাৰপিছত বৌক ঘৰলৈ লৈ আহিল। মই দাদা আগত গ'লোঁ, অঞ্জল দা আগত আহিলে, আহি পেলাই ঢাৰি কিনিলে তেওঁক শ্মশানলৈ নিবৰ কাৰণে, খৰি খাই যোগাৰ কৰিলে, ময়ো আহিলোঁ। মানে আহি পেলাই বৌক যেতিয়া ঘৰলৈ আনিলে, অনাৰ পিছত বৌয়ে অক্সিজেনটো খুলিব নিদিয়ে কথা কৈছে। তেতিয়া নাজানো ডক্টৰে কি কৈছিলে, প্ৰভুৰ কি লীলা। তাৰপিছতে বৌয়ে খুলিব নিদিয়ে, বৌক ভিতৰলৈ লৈ যোৱা হ'ল। লৈ যোৱাৰ পাছত বৌক তেনেকৈ অক্সিজেন লগাই থোৱাই থাকিলে। হেমন্ত দাক মই ফোন কৰিলোঁ, বোলো হেমন্ত দা আপুনি অকণ প্ৰাৰ্থনা কৰি দিয়ক, আমি ভালকৈ জনা নাই এই বিষয়ে। হেমন্ত দাই ফোনতেই প্ৰাৰ্থনা কৰি দিলে, বৌয়ে শুনিলে, নিজৰ ভুল পাপ যিমান আছিলে প্ৰভুৰ ওচৰত উচৰ্গা কৰিলে। আৰু তাৰ পাছতেই বৌয়ে নিজে অক্সিজেন খুলি দিলে। খুলি দিয়াৰ পাছত ৰাতি বৌয়ে নিজে বহি পেলাই খালে,
আৰু বৌ এতিয়া সম্পূৰ্ণ সুস্থ, অলপ অসুস্থ হৈ আছে, তাৰ পাছতেই বৌ যেতিয়া সম্পূৰ্ণ সুস্থ হ'ব আজি মই ইয়াত সাক্ষ্য দিয়াৰ নিচিনাকৈ বৌয়ে নিজে আহি ইয়াত সাক্ষ্য দিব, আপোনালোকে আশীৰ্বাদ কৰিব আৰু আপোনালোক সকলো নিৰাশ নহ'ব, প্ৰভুৰ ওপৰত আস্থা ৰাখক, বিশ্বাস ৰাখক, আপোনালোকে যেনেকৈ পাৰে তেনেকৈ প্ৰভুক প্ৰাৰ্থনা কৰক, সকলোকে প্ৰভুৱে চাব, সকলোকে চাব, সকলোৰে মংগল হ'ব। প্ৰেইজ দ্য লৰ্ড।